সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উদ্যোগত সদৰ ছাত্ৰ সন্থাৰ আৰু মৰিগাঁওবাসী ৰাইজৰ আতিথ্যত এইবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় বিষ্ণুৰাভা দিৱস মৰিগাঁওৰ এই চহৰত অনুষ্ঠিত হ'ব। আজি অভ্যৰ্থনা সমিতিৰ সৈতে বিশেষ আলোচনাত মিলিত হৈ অনুষ্ঠানৰ বুজ ল'বৰ কাৰণে আমি সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ এটা প্ৰতিনিধি দল আহি উপস্থিত হৈছোহি। আৰু আমি আশা ৰাখিছোঁ মৰিগাঁওবাসী ৰাইজৰ সহযোগত মৰিগাঁও জিলা ছাত্ৰ সন্থাই আয়োজন কৰিবলগীয়া এই কেন্দ্ৰীয় বিষ্ণুৰাভাগ দিৱসে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিবলগীয়া ৰাইজে যি আশাৰে আহিব সেই আশাৰে এই অনুষ্ঠানত উপস্থিত থাকি ইয়াৰ পৰা বিষ্ণুৰাভাৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ আহি থাকিবলগীয়া জীৱনত বা আহি থাকিবলগীয়া সময়ত বিভিন্ন কৰ্মৰাজি বা বিভিন্ন কৰ্মপন্থাৰে আগবাঢ়ি যাবৰ কাৰণে সক্ষম হ'ব। আৰু আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ লক্ষ্য আৰু উদ্দেশ্য এটাই যে বিষ্ণুৰাভাৰ আদৰ্শ তেখেতৰ কৰ্মৰাজি উঠি অহা প্ৰজন্মৰ মাজত যাতে আমি বিলাই দিব পাৰোঁ আৰু তেখেতৰ পথেৰে যাতে আমাৰ উঠি অহা প্ৰজন্মই যাতে পাঠেয় হয় সেই উদ্দেশ্য আগত ৰাখি আমি বিষ্ণুৰাভাক উঠি অহা প্ৰজন্মৰ মাজত তেখেতৰ কৰ্মৰাজিক বিলাবৰ কাৰণে এই অনুষ্ঠানৰ আয়োজন কৰি আহিছোঁ। এই অনুষ্ঠানত অনুষ্ঠিত হ'বলগীয়া বিভিন্ন প্ৰতিযোগিতা, এই অনুষ্ঠানত প্ৰকাশ পাবলগীয়া স্মৃতিগ্ৰন্থ বা বিভিন্ন ধৰণৰ বিভিন্ন বিশিষ্ট ব্যক্তি আহি ইয়াত ৰাখিবলগীয়া বক্তব্যৰ জৰিয়তে উঠি অহা প্ৰজন্ম অসমৰ ৰাইজে বিষ্ণুৰাভাৰ আদৰ্শৰ প্ৰতি তেখেতৰ কৰ্মৰাজিৰ প্ৰতি বা তেখেতক স্মৰণ কৰিব আৰু আহি থাকিবলগীয়া দিনত তেখেতৰ পথেৰে পাঠেয় হৈ যাব। গতিকে মৰিগাঁওবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছে। এটা সম্পূৰ্ণ আতিথ্যৰ মাজেৰে এই অনুষ্ঠানটি ৰাইজক উপহাৰ দিবলৈ তেখেতসকলে যৎপূৰ্ণাস্তি চেষ্টা কৰিছে আৰু আমি সদৌ অসম ছাত্ৰ সন্থাই সেই ৰাইজৰ লগত থাকি আমি তেখেতক সহায় সহযোগিতা আগবঢ়াইছোঁ তেখেতসকলক। আৰু গতিকে সমগ্ৰ অসমবাসী ৰাইজক 19 আৰু 20 এই দুয়োটা দিনৰ কাৰ্যসূচীত উপস্থিত থাকিবৰ কাৰণে আমি কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। নিশ্চিতভাৱে পিপি কিট লৈ এটা বিতৰ্ক আৰম্ভ হৈছে আৰু এই বিতৰ্কটো নিশ্চিতভাৱে তদন্তৰ প্ৰয়োজন আছে, কাৰণ বিভিন্ন কোম্পানী 600 টকাত ছাপ্লাই দি থকা এটা কোম্পানীক বন্ধ কৰি এই চৰকাৰখনৰ শাসনৰ লগত জড়িত থকা দুগৰাকী বিশেষ ব্যক্তি, এগৰাকী মুখ্যমন্ত্ৰীৰ পত্নীৰ এটা কোম্পানী আৰু তেখেতৰ খুব এগৰাকী ঘনিষ্ঠ ধানুকা নামৰ এগৰাকী ব্যক্তিৰ দুটা কোম্পানী, সেই দুটা কোম্পানীক অধিক দৰত প্ৰায় 1640 টকাতকৈ অধিক দৰত তেখেতসকলে পিপি কিটৰ গোটেই ঠিকাটো প্ৰদান কৰিছিল। আৰু পৰৱৰ্তী সময়ত গোটেই বিতৰ্কটোৰ কথা সমগ্ৰ অসমবাসী ৰাইজে জানে। এটা মহামাৰী যিটো সময়ত মানুহে উশাহ ল'ব পৰা নাছিল, যিটো সময়ত মানুহে মানুহৰ কাষত থিয় দিব পৰা নাছিল, সেই মহামাৰীৰ সময়তো যে একাংশ নিকৃষ্ট মানসিকতাৰ ব্যক্তিয়ে এনেকুৱা ধৰণৰ দুৰ্নীতি কৰিব পাৰে সেই কথাবিলাক অসমৰ ৰাইজে কেতিয়াও ভবা নাছিল। যিহেতু এনেকুৱা কথা বতৰাবিলাকৰ কথা ওলাইছে, গতিকে মুখ্যমন্ত্ৰীয়ে খুব তেখেতে কৈ থাকে যে বাৰে বাৰে কৈ থাকে যে কোনো ধৰণৰ আচলতে দোষ ত্ৰুটি নোহোৱাকৈ, কোনো ধৰণৰ কেলেংকাৰী নোহোৱাকৈ গোটেই কাম কাজবিলাক কৰিছোঁ বুলি। গতিকে এই ক্ষেত্ৰতো যে এই পিপি কিটৰ ক্ষেত্ৰতো যে কোনো ধৰণৰ কেলেংকাৰী হোৱা নাই সেই কথাটো প্ৰমাণ কৰিবৰ কাৰণে বিশেষভাৱে তেখেতক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে তেখেতক এই গোটেই বিষয়টো আচলতে তদন্ত কৰি পেলাই ইয়াৰ এটা উপযুক্ত তথ্য ৰাইজৰ আগত দাঙি ধৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। নহ'লে মানুহে ভাবিব যে এই যিসকল ব্যক্তিৰ নাম ইয়াত ওলাইছে, ৰিণিকী ভূঞা শৰ্মা হওক বা ধানুকা নামৰ ব্যক্তিগৰাকীয়ে হওক, এই মানুহসকল খুব নিকৃষ্ট মনৰ মানুহ বুলি মানুহে ভাবিব। কাৰণ বিপদৰ সময়ত মানুহে যি সময়ত উশাহ ল'বৰ কাৰণে মানুহে কষ্ট হৈছিল, যি সময়ত মানুহ জীয়াই থকাৰ তাৰণাত ভুগিছিল, সেই সময়ত আচলতে এনেকুৱা ধৰণৰ দুৰ্নীতি কৰি কেলেংকাৰী কৰা ব্যক্তিসকল জনমানসত ক্ষয়প্ৰতিপন্ন হৈছে। গতিকে যদি সঁচা দোষী হয় শাস্তি হ'ব লাগে আৰু যদি দোষী নহয় তেনেহ'লে তদন্ত প্ৰক্ৰিয়াৰ জৰিয়তে গোটেই তথ্যখিনি ৰাইজক ৰাজহুৱা কৰিবৰ কাৰণে আমি মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ। সমাগত কাৰ্বি স্বায়ত্ব পৰিষদৰ নিৰ্বাচন, কোন সমষ্টিত কোনে মাৰিব শেষ হাঁহি জানিবলৈ চেষ্টা কৰিম ৰাইজৰ মাজত উপস্থিত হৈ। কাৰ হাতত অৰ্পণ কৰিব সমষ্টিৰ বাগজৰি, প্ৰতিটো সমষ্টিৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট।